চুপাৰীৰ বৈধ ব্যৱসায় কৰিছে মানকাচাৰৰ ব্যৱসায়ে মেঘালয় তামোল কিনি অসমত তেওঁলোকে উৎপাদন কৰিছে চুপাৰী যাৰ সিংহভাগ ডি এছ গ্ৰুপে ক্ৰয় কৰিছে ৰাজ্যত চুপাৰীৰ ব্যৱসায়িক লৈ নানা বিতৰ্কৰ সময়ত মান কছাৰ ব্যৱসায় বৈধভাৱে কৰি আছে এই বেপাৰ তেওঁলোকে মেঘালয়ৰ পৰা প্ৰথমে পাইকাৰী দামত কিনিছে কেঁচা তামোল বিশেষকৈ মানকাচাৰৰ মিৰ্জুমলা এলেকাৰ দাঁতিদেশী গাড়ীবোৰ আনলোড কৰা হয় ব্যৱসায় নিয়োগ কৰা মহিলাসকলে প্ৰথমেই কেঁচা তামোল চৰ্দাৰে থালি জমা কৰে বাকলি গুচোৱাৰ পিছত সেইবোৰ পানীত উতলোৱা হয় তাৰপিছত পানীত চূণ আৰু খৰ মিলাই সামান্য ৰঙীন কৰি পেলায় চুপাৰী সেই চুপাৰীয়ে কাৰোবাৰ শুকুৱাই নিৰ্ধাৰিত প্ৰতিষ্ঠানত বিক্ৰী কৰে মান কাছাৰৰ ব্যৱসায়ীয়ে তেওঁলোকে চুপাৰী উৎপাদন কৰিবলৈ কোনো কৃত্ৰিম সামগ্ৰী ব্যৱহাৰ নকৰে ৰদক শুকুৱাই বিশুদ্ধভাৱে ঘৰতে তৈয়াৰ কৰে চুপাৰী এই ব্যৱসায়ৰ জৰিয়তে মানকাচাৰৰ কেইবাজনো লোক স্বাৱলম্বিত হৈছে ডি এছ ব্ৰুপক চুপাৰী বিক্ৰীৰ বিনিময়ত এবাৰত তেওঁলোকে পাঁচ লাখ টকা পৰ্যন্ত উপাৰ্জন কৰিছে বাৰ্মী চুপাৰীক লৈ বিতৰ্কৰ সময়ত মানকাছৰ চুপাৰী ব্যৱসায়ীয়ে কিন্তু সফলতা অৰ্জন কৰিছে তেওঁলোকে পোহপাল দিছে কেইবাটাও পৰিয়ালক নিউজ ডেস্ক ৰিপৰ্ট নিউ আছাম নিউজ